নমস্কাৰ মই ঋতুমণি আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে আজি দিনটোৰ ভিতৰত মই এটা ভিডিঅ' বনাব ওলাইছোঁ দিনটো মোৰ কেনেকৈ গ'ল কি কৰিলোঁ ক'ত গ'লোঁ আপোনালোকে মোৰ ভিডিঅ' শেষলৈ চাই থাকিব গোটেইখিনি দেখাই আছোঁ এয়া মই নাস্তা বনাই আছোঁ আজি ৰাতিপুৱা মই পৰঠা বনালোঁ এনেই বেছিভাগ কুকাৰতে বনা যায় আমাৰ এয়া মই চাহৰ যোগাৰ কৰিছোঁ মোৰ চাহখিনি মই ভালদৰে অকণমান গাখীৰ বেছি কৰিলেও খাই বেছি সোৱাদ পাওঁ এতিয়া মিষ্টাৰে খাই ওলাই গ'ল এফালে লগত ছোৱালীজনীও ওলাই গ'ল মিষ্টাৰে কামত যাওঁতে ডাঙৰ ছোৱালীজনী কলেজত নমাই থৈ যাম বুলি কৈছে এফালে সিহঁতে ওলাই গ'লে এফালে মোৰ ঘৰৰ অৱস্থা একেবাৰে নাই এতিয়া মোৰ ঘৰৰ কামবোৰ এফালৰ পৰা চব চাফা কৰোঁ এয়া বাচন বৰ্তনবোৰ য'তে ত'তে থৈ গুচি গৈছে এইফালে কাপোৰবিলাক খুলি খুলি থৈ গৈছে এফালে মই মচুৰি খুলোঁ কামবিলাক অলপ জলদি কৰিব লগা হৈছে কাৰণ সৰু ছোৱালীজনীৰ এক্সাম আছে এইফালে মই মাথাপনীয়া ৰেডি হ'ব লৈছোঁ এটাৰ পৰা এক্সাম আছে এতিয়া টাইম হৈছে 12টা এইফালে তাইও ৰেডি হৈ আছে এতিয়া আমি স্কুল যাব ওলাইছোঁ মই ঘৰ তলা লগাইছোঁ কাৰণ ঘৰত কোনো নাই মিষ্টাৰৰ কামত গৈছে ডাঙৰ ছোৱালীজনী কলেজ মই তাক লৈ ওলাই আহিলোঁ এইফালে আমি টেম্পু ৰখি আছোঁ টেম্পু আহি পোৱা নাই বহু সময় ৰখিলোঁ টেম্পু টেম্পু পোৱা নাই এতিয়া ৰখিয়ে আছোঁ আমি ৰাস্তাত অলপ টাইম লাগে আমাৰ ইয়াতে টেম্পু আহোঁতে এয়া আমাৰ মছজিদ আছে আমাৰ ঘৰৰ ওচৰতে এয়া কিবা আকৌ টেম্পু এখন পালোঁ গৈ আছোঁ মই এয়া স্কুল পাম আৰু এতিয়া পালোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ গেটটো এয়া ভিতৰত সোমাই যাব লাগিব
খাবাও না তো এক্সাম আরম্ভ হল সব রেডি হল লড়া ছোৱালীবিলাক আমি কেইজনীমান থাকি গলো দূর হওয়ার কারণে আমি ভাবিলো ইয়াতে অলপ সময় রকি লয়ে যাও পরীক্ষা একদম কেনে হল পরীক্ষা এয়া মই স্কুল ছুটি হল ইহঁতক লৈ আহি আছো ঘৰলৈ টেম্পু বিচাৰিব লাগিব ইয়াতে অকণমান গলে টেম্পু পাম তাৰপিছত টেম্পু উঠি আকৌ ঘৰত যাম এইটো হৈছে ডক্টৰ ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰ ঘৰ আহি পালোঁ গাটো ইমান ভাগৰ লাগিছে সেইবাবে মই একো হেভিও নবনালোঁ আজি আলুকে ভাজি দিব লৈছোঁ আলু ভাজি হৈ গ'ল মোৰ এতিয়া কণী আমলেট কৰি দিলে দুপৰৰ আহাৰ হৈ গ'ল আজিৰ দিনটো মোৰ এনেদৰে পাৰ হ'ল যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব